নবকান্ত বৰুৱাৰ কবিতা মাইলৰ খুঁটা আৰু দলং। মাইলৰ খুঁটা বাগৰি গ'ল, মাইলৰ খুঁটা বাগৰি গ'ল, তলত কুৰুং দ, সেয়েই এখন দলং হ'ল, হেৰৌ কবি তাতেই অলপ ৰ। তললৈ চাই মূৰ ঘূৰাব পাৰে, তললৈ চাই মূৰ ঘূৰাব পাৰে, আকাশখনলৈ চা, পাৰ হ'লে পাবি নতুন আলি দমোজা, পাৰ হৈ গুচি যা। বাটৰ নাই যে শুওঁ আৰু বাওঁ, বাটৰ নাই যে শুওঁ আৰু বাওঁ, বাটটো নহয় জিৰণি থল, অহা বাটে যোৱা, যোৱা বাটে অহা, একেটা কথাই হ'ল। ভাল কথা হ'ল, মাইলৰ খুঁটা বাগৰি পৰি কাইলৈৰ বাবে এখন দলং হ'ল। মাইলৰ খুঁটা বাগৰি পৰি কাইলৈৰ বাবে এখন দলং হ'ল। থিয় হৈ থাকি ফেৰ মৰাতকৈ, থিয় হৈ থাকি ফেৰ মৰাতকৈ পৰি থকাটোহে ভাল। পৰি থাকিলেই পতন হোৱাৰ নাই কোনো আহুকাল।